সূৰ্যটোৰ জৰে যদি উজ্জ্বল আৰু শক্তিশালী বুলি মন আছে তেনেহ'লে তাৰ নিচিনাকৈ অহৰহ জ্বলিব আপুনি পাৰিব লাগিব। যদি মমডালৰ নিচিনাকৈ পোহৰ বিলাব মন আছে তেনেহ'লে মমডালৰ নিচিনাকৈ গলিবলৈ আপুনি শিকিব লাগিব। সেইবাবে কওঁ, যিটো বিচাৰিছে সেইটো পাবলৈ হ'লে কষ্ট কৰিবই লাগিব। নিজৰ অকাট বনাওক, নিজৰ এটিটিউড বনাওক, নিজৰ এটা স্থান বনাওক সমাজত। অতি সত্য কথা, সকলোৱে কয় টকা পইচাৰে মৰম কিনিব নোৱাৰি, ভালপোৱা কিনিব নোৱাৰি। কিন্তু সেই মৰম আৰু ভালপোৱাক যদি আপুনি লগত ৰাখিব বিচাৰে তেনেহ'লে আপোনাৰ পকেটত টকা থাকিব লাগিব। মৰমৰ পোলাও আপুনি খাব নোৱাৰে, মৰমত দিয়া পোলাওখিনি কিনিবলৈ কিন্তু আপোনাৰ পইচা লাগিবই। এইটো পৃথিৱীৰ শুনিবলৈ বেয়া যদিও সত্য কথা, পকেটত টকা নথকা পুৰুষ আৰু সৌন্দৰ্য নথকা মহিলা, এই দুয়োটা বস্তুৱেই সদায় অকলে থাকিব লগা হয়। কিন্তু যাৰ ভেলু থাকে, যাৰ ওচৰত সৌন্দৰ্য টকা থাকক বা নাথাকক, এটা টেলেণ্ট থাকে, যি নিজৰ সপোনটোক এচিভ কৰিব পাৰে, যি নিজৰ চেষ্টা অহৰহ বৰ্তাই ৰাখে, তেওঁ টকা বা পইচাৰ কোনো কথা নাথাকে, তেওঁৰ পিছত সমগ্ৰ পৃথিৱীয়ে সদায় দৌৰ লগায়। সেইবাবে সদায় কৈছোঁ, ভগৱানে আপোনাক কি দিলে কি নিদিলে সেইখিনি কেতিয়াও চাই নাথাকিব। এটা কথাই ভাবিব, ভগৱানে আপোনাক কেতিয়াও জীয়াই ৰাখিছে, এখন হাত দিছে, এটা ভৰি দিছে, মগজ দিছে, চাবলৈ চকু, ক'বলৈ মুখ দিছে, আৰু চেষ্টা কৰি যাবলৈ আপোনাক কেতিয়াও জীয়াই ৰাখিছে। গতিকে এটা কথাই ভাবিব, মই এতিয়াও জীয়াই আছোঁ। বহুত মানুহে হয়তো কাইলৈ ৰাতিপুৱা সূৰ্যটো দেখা নাপাব, আজি বহুতৰ লগত ফোন কৰিছে, ফোনত কথা পাতিছে, হয়তো ফোনটো থোৱাৰ পিছত এইটো গম নাপায় সেইটো তেওঁলোকৰ শেষৰ ফোন কল আছিল, তাৰ পাছতো মানুহে আশাৰে বাট ৰৈছে। সেইবাবে কৈছোঁ, আজি যদি কিবা এটা হৈছে তেনেহ'লে আকৌ আশাৰে বাট চাওক, ভুলৰ পৰা শিকাৰ চেষ্টা কৰক, প্ৰত্যেকটো ভুলৰ পৰা এটা নতুন কথা শিকক, আৰু সেই ঘটনাটোক পুনৰাবৃত্তি হোৱাত বাধা দিয়ক, আপোনাৰ জীৱনৰ পৰিৱৰ্তন অতি সোনকালে হৈ আহিব। সদায় ৰাতিপুৱা শুই উঠক আৰু নিজৰ আইনাখনৰ সন্মুখত আহি তিনিটা কথা কওক। নাম্বাৰ ওৱান হৈ গ'ল, মই কৰিব পাৰিমেই। পৃথিৱীত লাগিলে যিয়েই সমস্যাৰ সৃষ্টি নহওক কিয়, মোক কেতিয়াও কোনেও ভাঙিব নোৱাৰে। নাম্বাৰ টু, মই মোৰ সপোনটোক এচিভ কৰাত কোনেও মোক বাধা দিব নোৱাৰে। মই মোৰ যিটো সপোন দেখিছোঁ সেইটোক লাগিলে ঠাট্টা কৰক, লাগিলে মানুহে হাঁহক, মই সেইটোক সম্পূৰ্ণ কৰিহে এৰিম। আৰু নাম্বাৰ থ্ৰী, মই সদায় পজিটিভ হৈ থাকিম। লাগিলে হাজাৰ সমস্যা হওক, মোৰ মুখৰ পৰা কেতিয়াও হাঁহি কাঢ়ি নিব নোৱাৰে। আৰু তাৰ পাছত আপুনি যদি কিবা এটা এচিভ কৰে, সেইটোৱে আপোনাক জীৱনত সুখী বনাব, জীৱনত আপোনাক শক্তিশালী বনাব। আৰু তেনেকুৱা ব্যক্তিক কোৱা হয় এচিভাৰ, তেনেকুৱা ব্যক্তিক কোৱা হয় চেম্পিয়ন, তেনেকুৱা ব্যক্তিক কোৱা হয় লিডাৰ। যেতিয়াই মনটো বেয়া লাগিব, যেতিয়াই মনত ভাগি পৰিব আৰু নোৱাৰোঁ নিচিনা লাগিব, এটা কথা মনত ৰাখিব, হাৰি যোৱাৰ কোনো ভয় নাথাকে, জিকাৰ কোনো অহংকাৰ কৰিব নালাগে। জীৱন চলি আছে আৰু সদায় চলি থাকিবই, কিন্তু কিবা এটা নতুনকৈ শিকাৰ আগ্ৰহ সদায় থাকিব। ই আপোনাক কেতিয়াবা কন্দুৱাব, ই আপোনাক কেতিয়াবা হঁহুৱাব, কিন্তু সি আপোনাৰ জীৱনটো সুন্দৰ কৰিব। ভিডিঅ'টোৰ শেষত এটা কথাই ক'ম, সপোন যদি এটা দেখে সমস্যা হাজাৰটা আহিব, সেইটো দৃশ্যও বহুত সুন্দৰ হ'ব, য'ত সফলতাই চিঞৰি চিঞৰি আপোনাৰ নাম ল'ব। মই প্ৰীতমে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ। চাই থাকিব পি এছ এছপাইৰিং ফিল্মছ। তেতিয়ালৈকে ধন্যবাদ, জয় হওক, জীৱন জিন্দাবাদ।